Scar studio poi porimita loya hisuek bike hobor. Ebar hotoronzonok salens di lika hol notun kitap. Kuranor opo by kya, korar opijo kutapon hose hotoronzonor brute. Kuranor opo by kya, korar hotoronzonok protutor. Notunko lika hose. Kuranor duty. Kuranor bikoe kiase. Kuranor duty amiluya hisuek hobor. Ami jonasu e muhurtot. Ebar hotoronzonok salens di lika hose. Ekon notun kitap. Kuranor অপব্যাখ্যা করার অভিযোগ হত্যরঞ্জনের বিরুদ্ধে কুরানর অপব্যাখ্যা করা হত্যরঞ্জনক প্রত্যুত্তর আর নতুন কই লিখা হইছে কুরআনর জ্যোতি কুরানর বিষয়ে কি আছে কুরানর জ্যোতি হত্যরঞ্জনের উত্তর দিবলৈ লিখা হইছে এই কুরআনর জ্যোতি আমি জানাই আছো এই মুহূর্তত এটা বিশেষ খবর হত্যরঞ্জনক উত্তর দিবলৈ হেনু লিখা হইছে কুরআনর জ্যোতি কুরআনর অপব্যাখ্যা করা অভিযোগ হত্যরঞ্জনের বিরুদ্ধে হত্যরঞ্জনক উত্তর দিবলৈ লিখা হৈছে কুরআনর জ্যোতি তেজপুরৰ ইমাম হযৰত মুফতি তালিব উদ্দিনে উদ্দিন রেজবিয়ে লিখিছে এই কুরআনর জ্যোতি নামৰ গ্ৰন্থখন আৰু এই গ্ৰন্থখন ইতিমধ্যে উন্মোচন কৰা হৈছে গুৱাহাটী প্ৰেছ ক্লাবত আৰু এয়া হুফালে আপোনালোকে স্ক্ৰীনৰ প্ৰত্যক্ষ কৰিছে কুরআনর জ্যোতিৰ হুফ উন্মোচন Humbaro Dintu Tenethorne Hupa Unmuson Korse Kur Anor Juti Aru E Kur Anor Juti Hotoronzonok Selens Dibolo Lika Hoisebuli Yat Jonwa Hoselogote Kuranor Kuranor Opobaika Korar Obiju Kutapon Hose Hotoronzonor Birke Kuranor Opobaika Kora Hotoronzonok Protutor Dibolo Notunkoi Lika Hose Kur Anor Juti Kuranor Bikoe Kiase Kuranor Juti হত্যৰঞ্জনক উত্তৰ দিবলৈ লিখা হৈছে কুৰআনৰ জ্যোতি তেজপুৰৰ এজন ইমাম হযৰত মুফতি তালিব উদ্দিন ৰেজবিয়ে লিখিছে গ্ৰন্থখন আমি জনায়ে আছো এই মুহূৰ্তত এটা বিশেষ খবৰ তেজপুৰৰ ইমাম হযৰত মুফতি তালিব উদ্দিন ৰেজবিয়ে লিখিছে এখন বিশেষ গ্ৰন্থ আৰু এই গ্ৰন্থখন হত্যৰঞ্জনক উত্তৰ দিবলৈ লিখা হৈছে বুলি জনোৱা হৈছে আৰু এই কিতাপখনৰ নাম হৈছে কুৰআনৰ জ্যোতি গুৱাহাটী প্ৰেছ ক্লাবত এই কিতাপখনৰ ইতিমধ্যে উন্মোচন হৈছে আৰু হত্যৰঞ্জনৰ বিৰুদ্ধে কুৰআনৰ অপব্যাখ্যা কৰাৰ অভিযোগ আৰু হত্যৰঞ্জনক চেলেঞ্জ দিবৰ বাবে লিখা হৈছে এখন নতুন কিতাপ আৰু যি কিতাপখনৰ নাম নামাকৰণ কৰা হৈছে কুৰআনৰ জ্যোতি আৰু ইয়া হত্যৰঞ্জনক চেলেঞ্জ দিবলৈ এবাৰ নতুনকৈ এখন গ্ৰন্থ ইতিমধ্যে উন্মোচন হৈছে মুকলি হৈছে গুৱাহাটী প্ৰেছ ক্লাবত আৰু এই কিতাপখনৰ নাম হৈছে কুৰআনৰ জ্যোতি এফালে কুৰআনৰ অপব্যাখ্যা কৰা অভিযোগ উত্থাপন হৈছে হত্যৰঞ্জনৰ বিৰুদ্ধে ইতিমধ্যে হত্যৰঞ্জন বৰাৰ বিৰুদ্ধে এক গুৰুতৰ অভিযোগ ইয়াৰ পূৰ্বে উত্থাপন হৈছিল যে কুৰআনক অপব্যাখ্যা কৰাৰ অভিযোগ আৰু তাৰ পাছত এজন ইমামে এখন নতুনকৈ কিতাপ লিখিছে আৰু য'ত কুৰআনৰ অপব্যাখ্যা কৰা হত্যৰঞ্জনক প্ৰত্যুত্তৰ দিবলৈ লিখা হৈছে নতুনকৈ এখন কিতাপ কুৰআনৰ জ্যোতি আৰু য'ত কি লিখা আছে কুৰআনৰ বিষয়ে এই কুৰআনৰ জ্যোতিত আৰু সেই বিষয়ে বৰ্তমান অহা নাই যদিও এটা খবৰ পোৱা গৈছে যে কুৰআনৰ বিষয়ে কুৰআনৰ জ্যোতিত কি আছে সেই সকলো কথা সন্নিবিষ্ট কৰা আছে আৰু তাৰ উপৰি হত্যৰঞ্জন বৰাক হিন্দুত্ববাদী নেতা হত্যৰঞ্জন বৰাক উত্তৰ দিবলৈ উলে লিখা হৈছে কুৰআনৰ জ্যোতি তেজপুৰৰ এজন ইমাম হযৰত মুফতি তালিব উদ্দিন ৰেজবি আৰু তেওঁৱেই লিখিছে এই কিতাপখন আৰু কিতাপখনৰ নাম হৈছে কিছু ব্যতিক্ৰম তাত লিখা হৈছে সদ্য সাধাৰণতে আমি কুৰআন বুলি কওঁ ইছলাম ধৰ্মৰ যিখন ধৰ্মগ্ৰন্থ কিন্তু এইবাৰ সেই ধৰ্মগ্ৰন্থৰ সলনি ইয়াত লিখা হৈছে নতুন এখন কিতাপ কুৰআনৰ জ্যোতি আৰু হিন্দুত্ববাদী নেতা হত্যৰঞ্জন বৰাক প্ৰত্যুত্তৰ দিবৰ বাবে এইবাৰ তেজপুৰৰ এজন ইমাম তেওঁৰ নাম হৈছে হযৰত মুফতি তালিব উদ্দিন ৰেজবি আৰু তেওঁ এখন গ্ৰন্থ লিখি উলিয়াইছে আৰু এই গ্ৰন্থখন ইতিমধ্যে শুভ উন্মোচন কৰা হৈছে আৰু এই কিতাপখনৰ নাম হৈছে কুৰআনৰ জ্যোতি ইতিমধ্যে গুৱাহাটীস্থিত যি প্ৰেছ ক্লাব এই প্ৰেছ ক্লাবত এই গ্ৰন্থখন শুভ উন্মোচন হৈছে আৰু
শুভ উন্মোচন হওয়ার লগতে আর তাত কোয়া হয়েছে তাত যেহেতু এই কিতাবখনে ইতিমধ্যে চর্চার কেন্দ্রবিন্দু হয়ে পড়েছে। বিগত সময়সাত দেখা পোৱা গৈছিল যে হিন্দুত্ববাদী নেতা সত্যরঞ্জন বৰাৰ বিৰুদ্ধে একাংশই জাঙুৰ খাই উঠিছিল আৰু বিভিন্ন ধৰণৰ বিভিন্ন পৰিস্থিতিৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল বিভিন্ন সময়ত এই সত্যরঞ্জন বৰা আৰু তাৰ পাছত তেওঁ কুৰাণৰ অপব্যাখ্যা কৰাৰ অভিযোগ উত্থাপন হৈছে তেওঁৰ বিৰুদ্ধে আৰু এইবাৰ সেই সত্যরঞ্জন বৰাক প্ৰত্যুত্তৰ দিবৰ বাবে এজন ইমামে লিখি উলিয়াইছে কুৰাণৰ জ্যোতি নামৰ এখন নতুন কিতাপ। কুৰাণৰ অপব্যাখ্যা কৰাক সত্যরঞ্জন বৰাক প্ৰত্যুত্তৰ দিবলৈ নতুনকৈ লিখা হৈছে কুৰাণৰ জ্যোতি। কিন্তু কুৰাণৰ বিষয়ে কি আছে কুৰাণৰ জ্যোতিত সেই কথা আমি নাজানো, কিন্তু তাত কোৱা হৈছে এটা কথা গম পোৱা গৈছে যে কিয়নো চৰ্চাত আহিছে এই কিতাপখন আৰু সত্যৰঞ্জনক উত্তৰ দিবলৈহে লিখা হৈছে হেনো কুৰাণৰ জ্যোতি। তেজপুৰৰ ইমাম হজৰত মুফতি তালিবুদ্দিন ৰেজবিয়ে লিখিছে এই বিশেষ গ্ৰন্থখন আৰু ইতিমধ্যে গুৱাহাটীস্থিত যি প্ৰেছ ক্লাব সেই প্ৰেছ ক্লাবত এই কিতাপখনৰ শুভ উন্মোচন হৈছে। আমি তাৰ শেহতীয়া দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে, সেই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ য'ত শুভ উন্মোচন হৈছে তেজপুৰৰ ইমাম হজৰত মুফতি তালিবুদ্দিনৰ সত্যৰঞ্জনক উত্তৰ দিবলৈ লিখা গ্ৰন্থ কুৰাণৰ জ্যোতি।